হ্যালো এভিওয়ান ওয়েলকাম টু দ্য থার্ড ক্লাস অফ রিলেশনস এন্ড ফাংশনস আজি আমি শিকিম ফাংশন কি ফাংশন কিছু টাইপর বিষয়ে আমি শিকিম সো ফাংশনস আমি রিলেশন হৈছে এটা রিলেশনের টাইপ এটা স্পেশাল টাইপ স্পেশাল টাইপ অফ রিলেশন ইজ ফাংশন তো আমি এই ফাংশনট কেনেকুৱা ধৰণৰ হয় কেন কোন ফাংশন কয় সে আমি চেফিনেশন এই ডেফিনেশ্যান হয় রিলেশন এফ ফ্ৰম এ সেট এ টু বি এটা ছেট এ আছে আৰু এটা ছেট বি আৰু এটা ৰিলেশ্যন ইয়াৰ পৰা ইয়ালৈ এৰ পৰা বি লৈ এটা কি হৈছে ৰিলেশ্যন হৈছে ই চেট টু বি এ ফাংচন ইফ এভৰি এলিমেণ্ট অফ এ হেজ ওৱান এণ্ড অ'নলি ওৱান ইমেজ ইন চেট বি ডেট মিনছ ইয়াত ধৰি লোৱা ওৱান টু এণ্ড থ্ৰী আছে আৰু ইয়াত ধৰি লোৱা ফাইভ ছিক্স আছে এই ৰিলেশ্যনটো ফাংচন বুলি কেতিয়া ক'ব যেতিয়া এর যিকিটা এলিমেন্ট আছে তার অনলি এন্ড অনলি এটাহে ইমেজ থাকে ওয়ানর ফাইভলে আছে টুরপ্র হলে আছে ধরে সেভেন আছে আর থ্রীর সেভেন আছে হলে দেখি ল তোমালকে যে ওয়ানর কারণে অনলি এটাহে আছে ফাইভ আর টু কারণে অনলি এটা আছে সিক্স এন্ড থ্রীর কারণে অনলি এটা আছে সেভেন তো দ্যাটস ওয়াই এই কি কব ফাংশন কব এই সো ফাংশন ধরে এটা একটা মেশিন এটা মেশিন ধরে এফালে যে আমি যদি আমি আপেলটো সোমোৱাইছে মেচিনটোত আৰু এইফালে আপেলটো কি কাট খাই পেলাই ডাবল হৈ ওলাইছে যে ফাংচন এনেকুৱা এটা বস্তু যদি তোমালোকে এইটো চাইডে কিবা এটা পুট কৰা তেতিয়াহ'লে আমি এইটো চাইডে কিবা এটা ৰিজাল্ট পাম আমি এক্সাম্পল এটাৰ সহায়ত ভালকৈ বুজিবলৈ চেষ্টা কৰোঁ লেট এন বি দ্য ছেট অফ নেচাৰেল নাম্বাৰ্ছ এণ্ড দ্য ৰিলেশ্যন আৰ বি ডিফাইন অন এন ছচ ডেট আৰ ইজ ইকুৱেল টু এক্স ৱাই ছেট ৱাই ইজ ইকুৱেল টু টুৱাইচ এক্স ডেট মিনছ আৰু ৱাই টু এক্স ৱাই ক'ত আছে এনত আছে ডেট মিনছ এন কি হয় এন চেটটো আমি জানো ছেট অফ নেচাৰেল নাম্বাৰ্চ এইটো ক'ৰ পৰা ষ্টাৰ্ট হয় ওৱান টু থ্ৰী ফ'ৰ এনেকৈ গৈ থাকিব এন চ' ওৱান হোৱাট ইজ দ্য ড'মেইন আমি ড'মেইন উলিয়াব লাগে তেতিয়াহ'লে ড'মেইনটো কি হ'ব দ্য ড'মেইন অফ আৰ ইজ দ্য ছেট অফ নেচাৰেল নাম্বাৰছ বিকজ ড'মেইন মই কৈছিলোঁ যে ইয়াত কি আছে এই ৰিলেশ্যনটো কেনেকুৱা হ'ব লাগিব ৱাই যুগেলটো টুৱাইচ এক্স হ'ব লাগিব ডেট মিনছ আমি এক্সৰ জেগাত কি পুট কৰিম নেচাৰেল নাম্বাৰবিলাক পুট কৰিম এইটো ছাইডে যিমান যিমান এলিমেণ্ট থাকিব ওৱান টু থ্ৰী ফ'ৰ এনেকৈ থাকিব তো ইয়াৰ এইফাল ইয়াত আমি কি পুট কৰিম ওৱান ফুট কৰিম এক্সৰ জেগাত আমি ওৱান ফুট কৰিম তাৰমানে ওৱান ফুট কৰিলে আমি ইফালে কি পাম টু টু ইন টু ওৱান টু পাম এইটো আকৌ নেচাৰেল নাম্বাৰেই হয় আমি ওৱান পুট কৰিলে আকৌ টু পাম এগেইন আমি টু পুট কৰিলে কি পাম ফ'ৰ পাম তাৰমানে এইটো ছাইডৰ যিমানখিনি এলিমেণ্ট আছে এইটো ছাইডৰ ছেটটোত মানে নেচাৰেল নাম্বাৰ এইটো ছেট এইটো নেচাৰেল নাম্বাৰ এইটো নেচাৰেল নাম্বাৰ এই নেচাৰেল নাম্বাৰ চেটটোত যিমানখিনি এলিমেণ্ট আছে গোটেই এলিমেণ্টখিনিয়েই ইয়ে এইটো ছেটৰ এলিমেণ্টৰ লগত কি হ'ব কানেক্ট হ'ব মানে থ্ৰী টু ইয়াৰ কোনোবা এটা ইমেজ থাকিব ফ'ৰৰো কোনোবা এটা থাকিব ফাইভৰো কোনোবা এটা থাকিব গোটেইখিনি থাকিব টু ডেট ডেটছ ৱাই এই নেচাৰেল নাম্বাৰ ছেটটো কি হ'ব এইটো ছাইডৰ গোটেই ছেটটোৱে গোটেই নেচাৰেল নাম্বাৰ ছেটটোৱে কি হ'ব ড'মেইন হ'ব এতিয়া আমি ড'মেইন পালোঁ নেচাৰেল ড'মেইন পালোঁ এতিয়া আমাক উলিয়াব লাগে ক' ড'মেইন দ্য ক' ড'মেইন ইজ অলছ' এণ্ড ক' ড'মেইন মই কৈছিলোঁ যোনটো ছেটলৈ ৰিলেশ্যনটো হ'ব সেই ইয়াত কি হৈছে এনৰ পৰা এনলে হৈছে ডেট মিনচ যোনটো ছেটলৈ ৰিলেশ্যনটো হ'ব সেই ছেটটোৱে কডুমিন সেইকাৰণে কি হ'ব এই ছেটটো কি হ'ব কডুমিন হ'ব তাৰমানে নেচাৰেল নাম্বাৰ ছেটটো আকৌ কি হ'ব কডমিন হ'ব এতিয়া কি উলিয়াব লাগে ৰেঞ্জ দ্য ৰেঞ্জ ইজ দ্য ছেট অফ ইভেন নেচাৰেল নাম্বাৰছ ৰেঞ্জটো কেনেকুৱা হ'ব ৰেঞ্জ কৈছিলোঁ যে এই জালে ৰিলেশ্যনটো হৈছে ইয়াত যিখিনি এলিমেণ্ট মানে ফাৰ্ষ্ট এলিমেণ্ট ফাৰ্ষ্ট ছেটটোৰ এলিমেণ্টৰ লগত কানেক্ট হৈ থাকিব সেই সেইখিনি এলিমেণ্ট আমি যদি এটা ছেট বনাওঁ সেই ছেটটো কি হ'ব ৰেঞ্জ ছেট হ'ব তাৰমানে ইয়াত ধৰি লোৱা ওৱান টু থ্ৰী ফ'ৰ এনেকৈ আছে ইয়াত কি থাকিব ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এনেকৈ থাকিব যেতিয়া আমি ওৱান ফুড কৰিম আমি টু পাম বিকজ কি হয় আমাৰ ৰিলেশ্যনটো কেনেকুৱা বুলি কৈছে ৱাই ইজিকেল টু টুৱাইচ এক্স যেতিয়া আমি ওৱান ফুড কৰিম তেতিয়াহ'লে টু পাম ওৱান ইন্টু টু ওৱান ইন্টু টু টু এগেইন যেতিয়া আমি টু ফুট কৰিম তেতিয়াহ'লে আমি ফ'ৰ পাম কি পাম ৱাই ইজিকেল টু টু ইন টু টু ফ'ৰ একশ জেগা যেতিয়া আমি টু পুট কৰিম এন থ্ৰী যেতিয়া পুট কৰিম ছিক্স পাম এনেকৈ এইটো ছেটত আমি সেইবিলাক এলিমেণ্ট কানেক্ট হৈ থাকিব যিবিলাক নেকি ইভেণ্ট নাম্বাৰ টু কানেক্ট হৈ থাকিব ফ'ৰ এইফালে থাকিব ছিক্স কানেক্ট হৈ থাকিব এইট টেন এনেকৈ গৈ থাকিব গোটেইখিনি কি হ'ব ইভেণ্ট নাম্বাৰ হ'ব সেইকাৰণে আমি ৰেইন চেটটো কি হ'ব দ্য ছেট অফ ইভেণ্ট নেচাৰেল নাম্বাৰছ নেচাৰেল নাম্বাৰ যিবোৰ ইভেণ্ট আছে ক'ৰ পৰা ষ্টাৰ্ট হ'ব টু ফ'ৰ ছিক্স এইট টেন টুৱেল্ভ ফৰ্টিন এনেকৈ গৈ থাকিব তো এইবিলাক কি হ'ব এইটো ৰেইন চেট হ'ব এটা নেক্সট আমাক সুদিছে এই রিলেশনটা ফাংশন হয় নাই আমি ফাংশন হওয়া কি হবো যে এটা ইফালে এটার কারণে ইয়াত এটা এটা ইমেজ থাকবে হলে সিন্স এভ্রি নেচারেল নাম্বার এন হেজ ওয়ান এন্ড অনলি ওয়ান ইমেজ এটা ইয়াত মানে দেখাইছিলাম ওয়ান টু থ্রি ফোর ফাইভ সিক্স সেভেন এফালে কি থাকি ওয়ান টু থ্রি ফোর ফাইভ সিক্স সেভেন এইট এফালে কে থাকি ত' ইয়াত ওৱানৰ কাৰণে টু হ'ব টুৰ কাৰণে ফ'ৰ হ'ব থ্ৰীৰ কাৰণে ছিক্স হ'ব ফ'ৰ কাৰণে এইট হ'ব এনেকৈ ইয়াত গোটেইখিনিৰ কাৰণে অ'নলি এটা এটা ইমেজ থাকিব সেইকাৰণে এইটো কি হ'ব ফাংচন হ'ব ফাংচন মানে মই কি কৈছিল কৈছিলোঁ যে যদি ইয়াৰ ইয়াৰ এটা এটা এলিমেণ্টৰ কাৰণে অ'নলি ইয়াত এটাই কি থাকক ইমেজ থাকক সেইটোৱে কি হ'ব ফাংচন হ'ব ত' ডেটছ ৱাই এইটো ফাংচন হয় দিছ ৰিলেশ্যন ইজ এ ফাংচন অৰ্ডাৰ পেয়াৰ আমি এটা অৰ্ডাৰ পেয়াৰ লৈছোঁ এই কমা বি আৰু সেই অৰ্ডাৰ পেয়াৰটো ক'ত আছে এফ ফাংচনটোত আছে আৰু এটা ফাংচন কেনেকৈ লিখে ফাংচনটো এনেকৈ দিনত কৰে এৰ পৰা বিলে যদি ফাংচন এটা হৈছে তেতিয়াহ'লে কেনেকৈ লিখিম এফ চাৰ্জ ডেড এ টু বি তাৰমানে এটা ফাংচন হৈছে ক'ৰ পৰা ক'লৈ এৰ পৰা বি লৈ আৰু এ বি এটা আমি অৰ্ডাৰ পেয়াৰ লৈছোঁ সেইটো এফত আছে আমি যেতিয়া এটা অৰ্ডাৰ পেয়াৰ লিখোঁ আমি সেইটো তাৰ সেই অৰ্ডাৰ পেয়াৰটোৰ পৰা কি বুজোঁ ডেট মিনছ বি টু কাৰ ইমেইজ এৰ ইমেইজ আৰু ইয়াত ইয়াৰ পৰা কি আমি ইয়াৰ পৰা কি বুজিম এৰ পৰা বি লৈ গৈছে তাৰমানে এফ এ ইজ ইকুৱেল টু বি তাৰমানে এফ এক্স যদি এটা ফাংচন হয় আমি যদি এক্সপৰ জেগাত এ পুট কৰোঁ তেতিয়াহ'লে আমি কি পাম বি পাম এফ অফ এ ইজকুৱেল টু বি আৰু এই বি টুক কাৰ ইমেজ বুলি কয় সেইটো মই আগৰ ক্লাছতো পঢ়াইছিলোঁ বিটোক কয় ইমেইজ এৰ ইমেজ আৰু এটোক কি বুলি কয় এটোক প্ৰি ইমেইজ বুলি কয় বি ৰ এটোক কয় প্ৰি ইমেইজ প্ৰি ইমেজ আৰু বি টুক এৰ ইমেজ বুলি কয় এতিয়া আমাক এইটো শ্ব' কৰিব লাগে যে এইটো হয়নে নহয় আমাক মানে এক্সামাইন লাগে যে এটু ফাংশন হয় না নয় ফার্স্ট সেট কি এলিমেন্ট থাকবে টু থ্রি এন্ড ফোর এন্ড সেকেন্ড সেট আর টু ইয়াত দেন টু এন্ড টু টু ইয়াত কারণে এটাই ইমেজ আছে ওয়ান ইয়াত কারণে এটাই ইমেজ আছে ওয়ান এগেইন থ্রীর কারণে এটা ইমেজ আছে ওয়ান আর ফোর কারণে এটা ইমেজ আছে হয় এটু ফাংশন যদি এইটো এনেকুৱা হ'লহেঁতেন যদি টু থ্ৰী ফ'ৰ আৰু ওৱান আৰু টু যদি এইটো এনেকুৱা হ'লহেঁতেন টুৰ পৰা ওৱানলৈ গৈছে আকৌ টুৰ পৰা যদি টুলৈও গ'লহেঁতেন তেতিয়াতো নহ'লহেঁতেন বিকজ টুৰ কাৰণে ইয়াৰ ইমেজকেইটা হ'ব এটা আৰু দুটা দুটা হৈ যাব সেইকাৰণে এইটো কি হ'ব ফাংচন নহ'ব বাট আমাক ইয়াত সেইটো দিয়া নাই আমাক ইয়াত অনলি এটাই দিছে সেইকাৰণে আমাৰ এইটো যিটো ৰিলেশ্যন সেইটো কি হ'ব ফাংচন হ'ব নেক্সট এই ফাংচন হুইচ হেজ আইডাৰ আৰ অ'ৰ ওৱান অফ ইটছ ছাবচেটছ এজ ইটছ ৰেঞ্জ তাৰমানে আৰ মানে কি ৰিয়েল নাম ৰিয়েল নাম্বাৰচ আৰ চেটটো হৈছে ৰিয়েল নাম্বাৰ কোনোবা এটা ফাংচন কোনোবা এটা ধৰা ফাংচন এইটো ফাংচন হৈছে এৰ পৰা বিলে ফাংচন এটা হৈছে এৰ পৰা বিলে ফাংচন এটা হৈছে আৰু ইয়াত কি কৈছে আমাক ওৱান অফ ইটছ ছাবচেট এজ ইটছ ৰেঞ্জ আৰৰ কিছুমান আৰৰ কি ছাবচেট হ'ব পাৰে ধৰি লোৱা টু থ্ৰী হ'ব পাৰে টু থ্ৰী এনেকুৱা ছাবচেট হ'ব পাৰে নহ'লে বিভিন্ন ধৰণৰ হ'ব পাৰে ৰিয়েল নাম্বাৰ যিমান আছে যি সেইবিলাকৰ পৰা ছেট বনাই পেলাই যিখিনি আমি ছাবচেট পাম সেই কোনোবা ধৰণৰ কোনোবা এটা যদি ছাবচেট ইয়াৰ যদি ৰেঞ্জ হয় এই ফাংচন এটা কোনোবা এটা ফাংচনৰ যদি ৰেঞ্জ হয় ৰেঞ্জ ছেটটো যদি সেইবিলাকৰ যদি হয় তেতিয়াহ'লে তাক কি বুলি ক'ব ৰিয়েল ভেলুড ফাংচন বুলি কয় এইটো ছিম্পলি এটা ডেফিনেশ্যন এইটো তোমালোকে মনত ৰাখি থবা ফাৰ্ডাৰ ইফচ ডমেইন ইজ অলছ' আইডাৰ আৰ অ'ৰ এ ছাবচেট অফ আৰ যদি ইয়াৰ ড'মেইনটো মানে এইটো ছেট এইটো ছেট যদি যদি আৰ হয় নহ'লে কোনোবা এটা আৰ কোনোবা এটা যদি ছাবচেট হয় তেতিয়াহ'লে এইটো কি বুলি কয় ৰিয়েল ফাংচন বুলি কয় তো এইটো এটা ডেফিনেশ্যন তোমালোকে মনত ৰাখি থ'ব নেক্সট টাইপ অফ ফাংচন ফাংশ্যনৰ কি কি টাইপ থাকে তাৰ ভিতৰত এটা হৈছে ফাৰ্ষ্টটো হৈছে আইডেণ্টিটি ফাংচন লেট আৰ বিদ আছেট অফ ৰিয়েল নাম্বাৰচ এটা আমি ছেট লৈছোঁ আৰ সেইটো আমি ৰিয়েল নাম্বাৰ ছেট ৰিয়েল নাম্বাৰ যিমান আছে তাত সেই গোটেই নাম্বাৰখিনি ক'ত আছে আৰ আৰত আছে ডিফাইন দ্য ৰিয়েল ভেলুড ফাংচন এফ আৰ টু আৰ এটা ফাংচন হৈছে এফৰ পৰা আৰৰ পৰা আৰলৈ গৈছে আৰু কেনেকৈ ডিফাইন হৈছে সেইটো এফ অফ এক্স ইজ ইকুৱেল টু এক্স ডেট মিনছ এক্সৰ জেগাত যদি আমি ওৱান পুট কৰোঁ আমি আকৌ তাৰ ইমেজটো কি পাম ওৱানেই পাম এফ এফৰ জেগাত আমি টু পুট কৰোঁ তাৰ ইমেজটো আমি টুৱে পাম ত' সেই আৰু সেই টু ওৱান টুবিলাক আমি ক'ৰ পৰা ল'ম আৰু সেই ওৱান টুবিলাক আমি ক'ৰ পৰা ল'ম আৰৰ পৰা ল'ম এক্স টু কৰি থাকিব আৰৰ পৰা ল'ম বিকজ ফাংচনটো ক'ৰ পৰা ক'ৰলৈ হৈছে আৰৰ পৰা আৰলৈ হৈছে সেইকাৰণে আমি আৰৰ এলিমেণ্টেই ল'ম এতিয়া ছাচ চাচ এ ফাংচন ইজ কল্ড আইডেণ্টিটি ফাংচন তাৰমানে যদি আমি কোনোবা এটা ফাংচনত কোনোবা এটা এলিমেণ্ট বহাওঁ ৰিয়েল নাম্বাৰৰ তেতিয়াহ'লে আমি গৈ পেলাই যদি আকৌ সেই একেটা নাম্বাৰকে যদি পাওঁ ফাংচনটোত বহোৱাৰ পিছত তেতিয়াহ'লে সেই ফাংচনটো কি বুলি কোৱা হয় আইডেণ্টিটি ফাংচন বুলি কোৱা হয় হিয়েৰ দ্য ড'মেইন এন ৰেইজ অফ এফ আৰ আৰ ড'মেইনটো কি হ'ব ইয়াৰ আৰৰ আৰএ হ'ব বিকজ আৰ টু আৰৰ পৰাই ল'ম আমি ওৱান টু থ্ৰী মাইনাছ টু মাইনাছ ফ'ৰ এইবিলাকৰ পৰাই ল'ম ইয়াত জি পুট কৰিম আমি সেই একেটাই পাম ওৱানেই পাম ইয়াতো জি পুট কৰিম টুৱে পাম ইয়াত থ্ৰীয়ে পাম ইয়াত মাইনাছ টুৱে পাম ইয়াত মাইনাছ ফ'ৰে পাম ত' ইয়াৰ ড'মেইন এণ্ড ড'মেইন এন ৰেঞ্জ কি হ'ব আৰ ইয়াত এইটো আৰ এ হ'ব আৰ ইয়াত থাকিব ইয়াতো আৰ এ থাকিব তাৰপিছত এইটো চোৱা এইটো আইডেণ্টিটি ফাংচনৰ এটা গ্ৰাফ হয় ইয়াত গ্ৰাফটোৱে আমাক কি বুজাইছে যদি আমি ইয়াত ওৱান পুট কৰোঁ এইটো এক্সৰ ভেলু নহয় জানো এইটো হৈছে এক্সৰ ভেলু এক্স যদি আমি এক্সৰ জেগাত ওৱান পুট কৰোঁ তেতিয়াহ'লে আমি ৱাই জেগাত কি পাম ওৱানেই পাম ত' এইটো এই পইণ্টটো কি হ'ব ওৱান কমা ওৱান ত' ডেট মিনছ এইটো বুজাইছে আইডেণ্টিটি ফাংচনটো বুজাইছে চিমিলাৰলি ধৰি লওক আমি মাইনাছ ওৱান পুট কৰিলোঁ মাইনাছ ওৱান আহিলে কিমান হ'ব ইয়ালৈ আহিব এক্স আৰু ৱাই মাই মাইনাছ ওৱান পুট কৰিলে কিমান হ'ব মাইনাছ কৰিলে তললৈ যাব ৱাইৰ কাৰণে তললৈ যাব আৰু এইটো হ'ব এই পইণ্টটো কি হ'ব মাইনাছ ওৱান কমা মাইনাছ ওৱান ডেট মিনছ এক্সৰ জেগাত যদি আমি মাইনাছ ওৱান পুট কৰোঁ আমি আকৌ মাইনাছ ওৱানেই পাম এইটো হৈছে এক্সৰ ভেলু আৰু এইটো হৈছে ৱাই ভেল্যু ত' এইটোৱেই হৈছে আইডেণ্টিটি ফাংচন এতিয়া আহিলোঁ কনষ্টেণ্ট ফাংচন কনষ্টেণ্ট ফাংচনটো কি হয় ডিফাইন দ্য ফাংচন এফ আৰ টু আৰ এটা ফাংচন লৈছে ক'ৰ পৰা ক'ৰলৈ হৈছে আৰৰ পৰা আৰলৈ হৈছে আৰু ৱাই যোগেল এফ এক্স যুগেলটো চি ডেট মিনছ কি এফ এক্স ইজ ইকুৱেল টু চি আৰু এফ এক্সটোকে কি বুলি ক'ব পাৰি ৱাই বুলি ক'ব নোৱাৰি জানো তাৰমানে এফ এক্সটোক ৱাই বুলি আমি ক'ব নোৱাৰোঁ জানো কিয় পাৰোঁ বিকজ এক্সৰ ভেলু যেতিয়া আমি এই এফ ফাংচনত পোট কৰিম তেতিয়া আমি ৱাই ভেলু পাওঁ ইয়াৰ আগৰটোত কি আছিলে যেতিয়া আমি ইয়াত আমি এক্সৰ ভেলু পোট কৰিছোঁ এইটো আমি ৱাই ভেলু পাইছোঁ নাই তো এফ এক্স জিকেলটো ৱাই মানে সেইকাৰণে এফ এক্স জেলু ৱাই বুলি কোৱা হয় এতিয়া ইয়াত কি কৈছে যেতিয়া আমি এক্সৰ কনষ্টেণ্ট ফাংচন কনষ্টেণ্ট মিনছ কি ষ্টেবল এটা মানে তোমাৰ স্থিৰ ভেল্যু এটা মানে ধ্ৰুৱক এটা কনষ্টেণ্ট মিনচ কি ধ্ৰুৱক ধৰি লোৱা ফ'ৰ আমি এক্সৰ ভেলু ধৰি লোৱা ফ'ৰ এক্সৰ ভিতৰত আমি যিয়ে পুট নকৰোঁ কিয় ওৱান টু থ্ৰী ফ'ৰ মাইনাছ ফ'ৰ মাইনাছ ওৱান মাইনাছ টু যিয়ে পোট নকৰোঁ আমি ফ'ৰে পাম সদায় ফ'ৰে পাই থাকিম ত' সেইটোকে কি বুলি কোৱা হয় ফ'ৰ বুলি কওঁ মই মানে কনষ্টেণ্ট পাই থাকিম অকল কোনোবা এটা কনষ্টেণ্ট পাই থাকিম ত' সেইটোকে কি বুলি কোৱা হয় কনষ্টেণ্ট ফাংচন বুলি কোৱা হয় আৰু এক্সটো ক'ৰ হয় আৰ হ'ব বিকজ সেইটো কৈছোৱেই বিকজ ফাংচনটো ক'ৰ পৰা ক'ৰলৈ হৈছে আৰৰ পৰা আৰলে হৈছে ইয়াত ড'মিনৰ ৰেঞ্জ কি হ'ব ইয়াত ড'মিন কি হ'ব আৰ হ'ব আৰৰ পৰাই যাব ওৱান এফালে যাব এইফালে এনেকৈ যাব আৰু ৰেঞ্জটো কি হ'ব ৰেঞ্জ অকল চিয়ে হ'ব বিকজ আমি ইয়াত যিয়ে পুড নকৰোঁ আমি এফালৰ পৰা আৰ যেনিবা ওৱান টু মাইনাছ টু মাইনাছ থ্ৰী মাইনাছ ফ'ৰ এইফালৰ পৰা আমি যিয়ে পুড নকৰোঁ গৈ পেলাই আমি চিয়ে পাম কোনোবা এটা কনষ্টেণ্টেই পাম যিয়ে পুট নকৰোঁ আমি চিয়ে পাম সেইকাৰণে এইটো ৰেইঞ্জ ছেট হ'ব ৰেইন ছেট মানে মই কৈছিলোঁ নহয় তো এইটো সদায় চিয়ে হ'ব তো এইটো চোৱা এইটো গ্ৰাফটো চোৱা ধৰি লোৱা আমি এক্সৰ জেগাত কি পোট কৰিলোঁ এক্সৰ জেগাত ধৰিলোঁ আমি মাইনাছ টু পুট কৰিলোঁ মাইনাছ টু আহিল আহিম আৰু তেতিয়া আমি কি পাম ৱাইৰ জেগাত সদায় আমি টুৱে পাম এগেইন আমি যদি এক্সৰ জেগাত জিৰ' পুট কৰিলোঁ আকৌ ৱাইৰ জেগাত আমি কি পাম টুৱে পাম এগেইন আমি যদি আকৌ এক্সৰ জেগাত টু পুট কৰিলোঁ টু আৰু ৱাই জেগাত আমি সদায় কি পাম টুৱে পাম তো এইটো কি হৈছে কনষ্টেণ্ট ফাংচনৰ গ্ৰাফ এইডাল এনেকুৱাই হ'ব মানে কনষ্টেণ্ট এইডাল এনেকৈ গৈয়ে থাকিব ইয়াৰ ভেল্যুবোৰ ইয়াৰ চব ভেল্যুবোৰ কি হয় ৱাই ভেলুবোৰ চব কি হয় টুৱে হয় ইয়াততো চব ৱাৰ ভেলেবুল কি হয় টোৱে হয় তুমি যিমানে যোৱা ইয়াত ভেলেবুল কি হ'ব টোৱেই হ'ব তো আজিলৈ তোমালোকৰ এইটো ক্লাছত ইমানেই আছিল অহা ক্লাছত আমি পুনৰ লগ পাম যদিহে কিবা কোনোবাই বুজি পোৱা নাই কমেণ্ট বক্সত জনাব পাৰা থেংক ইউ বাই